নমস্কাৰ বন্ধুসকল, কি পঢ়া ভালৰ নতুন এটা চেপ্টাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' আজি আমি এনেকুৱা কিছুমান ছাবজেক্টৰ ওপৰত কথা পাতিম যোনবিলাক ছাবজেক্ট আমি খুব কমকৈ শুনো, কিন্তু সেইবিলাক ছাবজেক্টত পঢ়িলে আমি সহজতে এটা চাকৰি পাবলৈ সক্ষম হওঁ। আমি সাধাৰণতে শুনি থাকোঁ যে ডক্টৰ, ইঞ্জিনিয়াৰ বা ইঞ্জিনিয়াৰিঙৰ ব্ৰাঞ্চ বুলি ক'লে আমি কি বুজোঁ? মেকানিকেল ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, কম্পিউটাৰ ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যন, চিভিল ইঞ্জিনিয়াৰিং, আমি সেইবিলাকৰ কথাহে আমি বুজি পাওঁ। বা এম এছ চি ইন ফিজিক্স, এম এছ চি ইন কেমেষ্ট্ৰি, এম এছ চি ইন মেথমেটিক্স, বা এম এ কৰিলে আমি কি কৰিব পাৰোঁ, এম এ ইন ছচিয়লজি, এম এ ইন এডুকেশ্যন, আমাৰ যোনবিলাক কনভেনশ্যনেল এডুকেশ্যন ছিষ্টেম, সাধাৰণভাৱে চলি থকা কিছুমান ব্ৰাঞ্চৰ কথাহে আমি বেছিকৈ শুনিবলৈ পাওঁ বা ছাবজেক্টৰ কথাহে বেছিকৈ শুনিবলৈ পাওঁ। এই যোনবিলাক ব্ৰাঞ্চৰ কথা মই ক'লোঁ যে চিভিল, ইলেক্ট্ৰিকেল, মেকানিকেল ইঞ্জিনিয়াৰিং বা কেমেষ্ট্ৰি, ফিজিক্স, মেথছ, এইবিলাকত কি হৈছে যে বহুত মানুহে, লাখ লাখ মানুহে কি হৈছে, ডিগ্ৰী লৈ অলৰেডি বহি আছে। তেওঁলোকৰ কম্পিটিশ্যন যোনটো তেওঁলোকৰ ফিল্ডত, সেই ফিল্ডত যদি এটা চাকৰি ওলায়, হয়তো ফিজিক্স, কেমেষ্ট্ৰি, মেথমেটিক্স বা ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰখনতো হয়তো মেকানিকেল ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা চিভিল ইঞ্জিনিয়াৰিং, কি হ'ব যে হাজাৰ হাজাৰ লাখ লাখ মানুহে সেই পাৰ্টিকুলাৰ জবটোৰ কাৰণে এপ্লাই কৰিব। ডিমাণ্ডিং ছাবজেক্ট, কিন্তু মানুহৰ সংখ্যা বেছি হোৱাৰ কাৰণে কি চাকৰি পাবলৈ বহুত কিন্তু কঠিন হৈ পৰিছে। আজি আমি কিছুমান এনেকুৱা ছাবজেক্টৰ কথা পাতিম যোনবিলাক হয়তো আমি বেছিকৈ শুনা নাই বা বৰ ইণ্টাৰেষ্টিং নহ'ব বুলি আমি ভাবোঁ, কিন্তু আচলতে বহুত বেছি ইণ্টাৰেষ্টিং হয় আৰু সেই যোনবিলাক ছাবজেক্ট পঢ়িলে সহজতে চাকৰি পাব পাৰি। ফৰ এক্সাম্পল, আমাৰ এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং, আমি হয়তো বহুতে নাজানো যে এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং ফিল্ডত, এগ্ৰিকালচাৰেল ফিল্ডতো আমি ইঞ্জিনিয়াৰিং কৰিব পাৰোঁ। চ' সেই এগ্ৰিকালচাৰেল ফিল্ডত আমি ইঞ্জিনিয়াৰিং কৰিলে বহুতবিলাক ফিল্ডত আচলতে সহজলভ্যভাৱে আমি চাকৰি পাবলৈ সক্ষম হ'ম, কাৰণ এই ফিল্ডটোত কি হৈছে, নতুনকৈ ইভল্ভ হোৱা এটা ফিল্ড। এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং যোনটো ডিপাৰ্টমেণ্ট, বহুতকেইটা ইঞ্জিনিয়াৰিঙৰ ডিপাৰ্টমেণ্ট লগ লাগি পেলাই বা ব্লেণ্ডিং হৈ পেলাই এটা নতুনকৈ ইভল্ভ হোৱা ইঞ্জিনিয়াৰিং ব্ৰাঞ্চ হয়। যেনেকৈ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং যদি আপোনালোকে চাই ছাবজেক্টবিলাক, তাতে মেকানিকেলৰ মেক্সিমাম ছাবজেক্ট থাকিব, চিভিলৰ কিছুমান ছাবজেক্ট থাকিব বা ইলেক্ট্ৰিকেলৰ কিছুমান ছাবজেক্ট তাতে সোমাই থাকিব। তো এই গোটেইকেইটা ছাবজেক্ট মিলি পেলাই এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিংটো হৈছে। চ' যিহেতু এইটো এটা ব্লেণ্ডিং হৈ পেলাই বনোৱা এটা ছাবজেক্ট, নতুনকৈ ইভল্ভ হোৱা এটা ছাবজেক্ট, সেইটো কাৰণে তাৰ সেইটো ছাবজেক্ট পঢ়াৰ পিছত আমাৰ চাকৰি পোৱাৰ সুবিধাটো কিন্তু বাঢ়ি যায়। এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিঙৰ ভিতৰতো আচলতে বহুত কিছুমান ব্ৰাঞ্চ থাকে বা বিভাগ থাকে। চ' যেনেকৈ আমাৰ ফুড ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি, আমি চিম্পলি FET বুলি কওঁ। চ' এইটো কথা হয়তো আমি বহুতে কমকৈ শুনিছোঁ যে ফুড টেকন'লজিও থাকেনে, ফুডতো আমি ইঞ্জিনিয়াৰিং কৰিব পাৰোঁনে, আচলতে আচাৰ বনোৱাৰ পৰা আদি কৰি আচাৰটো কেনেকৈ প্ৰিজাৰ্ভ কৰিব পাৰি বা সেইবিলাক বনাবলৈ কি কি মেচিনেৰী আমি ইউজ কৰিব পাৰোঁ বা কিমান টেম্পাৰেচাৰত আমি কিবা এটা বস্তু বনালে বেছি দিনলৈ ভাল হৈ থাকিব, এইবিলাক কি হয় ফুড ইঞ্জিনিয়াৰিং বুলি কোৱা হয়। আৰু সেই যোনটো ফুড ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি, সেই ফিল্ডখনত কি হৈছে, আজিৰ ডেটত কিন্তু আমাৰ বহুত বেছি চাকৰি ওলায়। প্ৰাইভেট ছেক্টৰত হওক বা কৰ্পৰেট ফিল্ডত হওক বা গভৰ্ণমেণ্ট ছেক্টৰতো কি হৈছে, বহুত আমি চাকৰি দেখা পাওঁ। আপোনালোকে যদি চাবলৈ যায় আমাৰ কি হয় যে ITC, হিন্দুস্তান ইউনিলিভাৰ, এইবিলাক কি হয় ফুড ৰিলেটেড কিছুমান কোম্পানী হয়, যোনবিলাক কোম্পানীত সম্পূৰ্ণৰূপে ফুড ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজিৰ ওপৰত ডিপেণ্ড কৰে, যোনটো কথা কিন্তু আমি হয়তো খুব কমকৈ জানো। চ' এইটো এটা খুব ভাল ব্ৰাঞ্চ আজিৰ ডেটত, যদি কোনোবাই পঢ়ে তেওঁ কিন্তু এমপ্লয়েবিলিটি বা এমপ্লয়মেণ্ট পাব পৰা কিন্তু সুবিধাটো বহুত সহজভাৱে আহি যায়। নেক্সট আৰু এটা ব্ৰাঞ্চ হৈ গ'ল এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিঙৰ ভিতৰত পৰা, যোনটোৰ নাম হৈ গ'ল ফাৰ্ম পাৱাৰ এণ্ড ফাৰ্ম মেচিনাৰী। চ' ফাৰ্মৰ ৰিলেটেড যোনবিলাক মেচিনেৰিজ, আমাৰ যেনেকৈ ট্ৰেক্টৰ, পাৱাৰ টিলাৰ, সেইবিলাকৰ ওপৰত তাতে কি হয় জ্ঞান দিয়া হয়। ভাৰতবৰ্ষখন কি হয় যে এখন এগ্ৰিকালচাৰ কাণ্ট্ৰি, মেক্সিমাম আচলতে এতিয়াহে আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছে বা ইণ্ডাষ্ট্ৰি বাঢ়ি গৈছে, ভাৰতখন কিন্তু প্ৰধানত এখন এগ্ৰিকালচাৰ কাণ্ট্ৰি হয় বা কৃষি প্ৰধান দেশ হয়। সেইটো কাৰণে কি হয়, ভাৰতত ট্ৰেক্টৰ আজিৰ ডেটত বহুত বাঢ়ি গৈছে। আগতে আমি গৰু দি পেলাই খেতি কৰিছিলোঁ বা মহেৰে আমি খেতি কৰিছিলোঁ, কিন্তু আজিৰ ডেটত কি হৈছে, খেতি কৰা পদ্ধতি উন্নত মানৰ হৈছে। আমি আজি গৰুহালৰ পৰা ট্ৰেক্টৰলৈ আহিছোঁ বা পাৱাৰ টিলাৰলৈ আমি এখোপ আগবাঢ়ি গৈছোঁ। চ' এইটো কাৰণে কি হৈছে যে সেই যোনটো ফিল্ড, ফাৰ্ম পাৱাৰ এণ্ড ফাৰ্ম মেচিনেৰী, যোনটো নেকি সেই ট্ৰেক্টৰ, পাৱাৰ টিলাৰ সেইবিলাকৰ লগত জড়িত বা তেনেকুৱা ধৰণৰ শস্য উৎপাদন কৰিব পৰা বা সেইবিলাকক আমি হাৰ্ভেষ্টিং কৰিব পৰা কিছুমান মেচিনৰ লগত জড়িত ব্ৰাঞ্চ হয়। চ' এই ব্ৰাঞ্চটো পঢ়িলেও কিন্তু আজিৰ ডেটত বহুত কিছুমান চাকৰি দেখা পোৱা যায়, যে ট্ৰেক্টৰ কোম্পানীবিলাক সেইবিলাক মানুহেই লোৱা হয়। তো তেনেকৈ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিঙৰ আণ্ডাৰত আৰু বহুতকেইটা ব্ৰাঞ্চ আছে। যেনেকৈ আমি যদি চাওঁ যে একুৱাকালচাৰ, একুৱাকালচাৰ মানে মাছৰ পৰা আদি কৰি আপোনাৰ পানীৰ লগত জড়িত, একুৱা মানে হৈ গ'ল পানী, চ' পানীৰ যোনটো ইঞ্জিনিয়াৰিং, আজিকালি কি হৈছে পানীৰ ওপৰতে আমি কিছুমান আমি ফল মূল
উৎপাদন কৰিব পাৰোঁ বা শাক চব্জি আমি উৎপাদন কৰিব পাৰোঁ, সেইটো একুৱাকালচাৰ। চ' এইবোৰ বৈজ্ঞানিক পদ্ধতিৰে আমি কৰিব লাগে। বা আজিকালি একুৱাপনিক একুৱাফনিক বুলি কয়, বা আমি কি হয় সৰু এটা প্লাষ্টিকৰ থোনা দি পেলাই আমি ব্যৱহাৰ কৰি মাছ উৎপাদন কৰি আছোঁ, এইবিলাক একচুৱেলি কি হয় একুৱাকালচাৰৰ আণ্ডাৰত আহে। চ' এই ফিল্ডটোতো কিন্তু আমাৰ বহুত পটেঞ্চিয়েল আছে। চ' ঠিক তেনেকৈ এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং ব্ৰাঞ্চত বহুতখিনি কিন্তু আমি সা সুবিধা আমি দেখিবলৈ পাওঁ। ঠিক তেনেকৈ যদি আকৌ আমি যাওঁ যে এগ্ৰিকালচাৰেল ছায়েন্স, যোনটোত নেকি আমাৰ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত বহুতকেইটা ডিপাৰ্টমেণ্ট আছে বা বহুতকেইটা ব্ৰাঞ্চেছ আছে। চ' তাতে আমি যদি পঢ়োঁ এম এছ চি কৰিব পাৰোঁ, বি এছ চি কৰিব পাৰোঁ। মই অলৰেডি এটা ভিডিঅ'ত কৈছিলোঁ যে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত কি কি ব্ৰাঞ্চেছ আছে, আপোনালোকে চাব পাৰে। চ' ফিচাৰী কলেজ আছে বা আমাৰ বিভিন্ন ধৰণৰ এগ্ৰিকালচাৰ ৰিলেটেড তাতে ডিগ্ৰী দিয়া হয় বা ডিপ্ল'মা দিয়া হয় বা মাষ্টাৰ ডিগ্ৰী দিয়া হয়। আৰু সেইবিলাক ফিল্ডতো কিন্তু বহুত কিছুমান চাকৰি আছে যোনবিলাকৰ বিষয়ে আমি বৰকৈ নাজানো বা য'ত নেকি কম্পিটিশ্যনটো বহুত কম, লিমিটেড কম্পিটিশ্যন তাতে থাকে। যে আজিকালি কি হৈছে, এটা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট বুলি কয় বা ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছে, সেইবিলাকতো কি হয় এগ্ৰিকালচাৰ ব্ৰাঞ্চৰ মানুহে এপ্লাই কৰিব পাৰে। এডিঅ' বুলি এটা চাকৰি ওলাই যোনটো এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফিচাৰ, যোনটো নেকি কমপ্লিটলি এগ্ৰিকালচাৰ ফিল্ডত এম এছ চি কৰা মানুহ বা বি এছ চি কৰা মানুহে এপ্লাই কৰিব পাৰে আৰু তেওঁলোকৰ মাজতহে কম্পিটিশ্যনটো হয়। ত' এইবিলাক ব্ৰাঞ্চ পঢ়িলে কিন্তু আমি সহজতে কি হ'ব পাৰোঁ, কম্পিটিশ্যনটো কমি যায়। এগ্ৰিকালচাৰ ফিল্ডত পঢ়িলে নাবাৰ্ডত চাকৰি পাব পাৰি, এফ ই টি ফুড ইঞ্জিনিয়াৰিং টেকন'লজি কৰিলে আমি আই পি এফ টিত আমি চাকৰি পাব পাৰোঁ, বিভিন্ন ধৰণৰ ৰিচাৰ্চ ইনষ্টিটিউটত আমি চাকৰি পাব পাৰোঁ। চ' তেনেকুৱা আচলতে বহুতো সা সুবিধা আছে এই ফিল্ডবিলাকত। আৰু আমাৰ যোনবিলাক কনভেনশ্যনেল ব্ৰাঞ্চ আগৰ পৰা চলি আহিছিলে, যোনবিলাক আমি এভাৰগ্ৰীণ ব্ৰাঞ্চ বুলি কওঁ, ইলেক্ট্ৰিকেল মেকানিকেল চিভিল, সেইবিলাকতকৈ কিন্তু বহুত কম্পিটিশ্যন কম হয় বা তাতে স্ক'পবিলাক আজিকালি বেছিকৈ বাঢ়িহে গৈছে। আজিৰ ডেটত বা আজিৰ প্ৰেক্ষাপটত আমাৰ কি হৈছে যে ইউটিউবাৰ বহুত বাঢ়ি গৈছে বা ভিডিঅ'গ্ৰাফাৰ বহুত বাঢ়ি গৈছে, ফটোগ্ৰাফাৰ বহুত বাঢ়ি গৈছে। চ' সেইবিলাক ফিল্ডতো যদি আমি কিছুমান কোৰ্চ কৰিব পাৰোঁ, যেনেকৈ আমাৰ ভিডিঅ'গ্ৰাফি কোৰ্চ থাকে, ফটোগ্ৰাফি কোৰ্চ থাকে, সেইবিলাকতো কিন্তু আমি বহুত ভাল সংস্থাপন ল'ব পাৰোঁ। আমি নিজে নিজে কিবা এটা কৰি পেলাই আগবাঢ়ি যাব পাৰোঁ বা ভালদৰে আমি সংস্থাপিত হ'ব পাৰোঁ। চ' সেই ফিল্ডবিলাকতো কিন্তু এণ্টাৰপ্ৰেনিয়ৰ হ'বলৈকে হওক বা নিজেই এটা এষ্টাব্লিছমেণ্ট পাবলৈকে হওক, ভাল কিছুমান কোৰ্চ আছে গ্ৰাফিক্স ডিজাইনৰ পৰা আদি কৰি, যোনবিলাক নেকি আজিৰ ডেটত কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট হয় বা সেইবিলাক অবিহনে আজিৰ যোনটো ছিষ্টেম চলি আছে, বৰ্তমানৰ যোনটো সময় চলি আছে, ইউটিউব ছ'চিয়েল মিডিয়াৰ যুগ, চ' এইবিলাক কিন্তু চলিব নোৱাৰিব। সেইটো কাৰণে এইবিলাক আচলতে বহুত ইম্পৰ্টেণ্ট ব্ৰাঞ্চেছ হয় যোনবিলাক আমাৰ কম্পিটিশ্যনো কম হয় আৰু মডাৰ্ণ হয়, আৰু এইবিলাক পঢ়িলে সহজতে আমি এমপ্লয়মেণ্ট পাব পাৰিম। বৰ্তমান প্ৰেক্ষাপটত আৰু এটা বহুত ইম্পৰ্টেণ্ট আৰু ভাল ছাবজেক্ট হৈ গ'ল কি, ছাউণ্ড ইঞ্জিনিয়াৰিং। আজিৰ ডেটত কি হৈছে যে মিউজিক ইণ্ডাষ্ট্ৰীটো বহুত সাংঘাতিকভাৱে আগবাঢ়ি গৈছে বা টেকন'লজি বহুত বেছি কিছুমান ওলাই গৈছে, যোনবিলাকৰ কথা হয়তো পুৰণা যোনবিলাক মিউজিচিয়ান তেওঁলোকেও নাজানে। চ' ছাউণ্ড ইঞ্জিনিয়াৰ প্ৰতিজন মিউজিচিয়ানৰ লগত থাকে বা প্ৰতিজন গায়কৰ লগত থাকে। চ' ছাউণ্ড ইঞ্জিনিয়াৰিং পঢ়িলে কিন্তু আজিৰ ডেটত আমি সহজতে কিন্তু কিবা এটা এমপ্লয়মেণ্ট পাব পাৰোঁ বা ভাল ফিল্ডত আমি নিজেই হ'লেও এণ্টাৰপ্ৰেনিয়ৰ হৈ পেলাই আমি আগবাঢ়ি গৈ ভালদৰে সংস্থাপিত হ'ব পাৰোঁ বা বহুজনক আমি আমাৰ নিজৰ লগতে বেলেগ দুজনকো আমি সংস্থাপন দিবলৈ সক্ষম হ'ব পাৰিম। আৰু তেনেকুৱা ধৰণৰ বহুত কিছুমান ছাবজেক্ট আছে যোনবিলাক আমাৰ নৰ্মেল, আমি যোনবিলাক ছাবজেক্ট পঢ়োঁ তাতকৈ বেলেগ ইণ্টাৰেষ্টিঙো হয়, আৰু সেইবিলাক ছাবজেক্ট পঢ়িলে আমি সহজতে কিবা এটা চাকৰি পাব পাৰিম বা নিজেই হ'লেও সংস্থাপিত হ'ব পাৰোঁ। চ' তেনেকুৱা কিছুমান ছাবজেক্ট আমি আজিৰ দিনত পঢ়িলে ভাল হয়, আৰু সেই ছাবজেক্টবিলাকত কম্পিটিশ্যন যিহেতু কম হয়, সেইটো কাৰণে খুব ভালকৈ আমি সহজতে সেই পাৰ্টিকুলাৰ ফিল্ডত আমি চাকৰি পাবলৈ সক্ষম হ'ম। আৰু এটা নন কনভেনশ্যনেল ছাবজেক্ট আছে যোনটো আমি সাধাৰণতে আমি শুনিবলৈ নাপাওঁ, যে প্ৰিণ্টিং টেকন'লজি। ত' প্ৰিণ্টিং টেকন'লজি এনেকুৱা এটা ছাবজেক্ট যোনটো ছাবজেক্টত আজিৰ ডেটত কিন্তু মানুহৰ সংখ্যা বহুত কম। প্ৰিণ্টিং টেকন'লজি মানে কি হয় যে প্ৰিণ্টিঙৰ ৰিলেটেড বিভিন্ন টেকন'লজি আজিৰ ডেটত ওলাই আছে, বেলেগ বেলেগ প্ৰিণ্টাৰ ওলাইছে, বেলেগ বেলেগ টেকন'লজিজ ওলাইছে, প্ৰেছ ওলাইছে। চ' সেইবিলাক কোনে উলিয়াইছে, কিছুমান টেকন'লজি ৰিলেটেড মানুহ ওলাইছে, সেইবিলাক চলাবলৈ মানুহ লাগে বা সেইবিলাক কোম্পানীটো বহুত মানুহৰ প্ৰয়োজন হয়। কিন্তু আজিৰ ডেটত আপুনি যদি চাই প্ৰিণ্টিং টেকন'লজি পঢ়া কেইজন মানুহ আছে, বহুত কম মানুহ আছে। আমাৰ অসমত 10 মানুহে ওলাব যাৰ প্ৰিণ্টিং টেকন'লজিত ডিগ্ৰী আছে। চ' তেনেকুৱা ধৰণৰ যদি ছাবজেক্ট আমি পঢ়িব পাৰোঁ তেতিয়া কি হ'ব, কম্পিটিশ্যন আমি কম পাম, কম্পিটিশ্যন কম পোৱাৰ লগে লগে আমাৰ চাকৰি পোৱাৰ সুবিধাটো বাঢ়ি যাব বা সেইবিলাক যিহেতু ছাবজেক্ট পঢ়া মানুহ বহুত কম আছে, আমি নিজেই হ'লেও কিবা এটা কোম্পানী খুলি বা ইণ্ডাষ্ট্ৰী খুলি পেলাই আমি আগবাঢ়ি গৈ ভাল এজন বিজনেছমেন হ'ব পাৰোঁ বা এণ্টাৰপ্ৰেনিয়ৰ হ'বলৈ আমি সক্ষম হ'ম।
তো আজিৰ কি পঢ়া ভাল চেপ্টাৰটো আমি ইমানতে সমাপ্ত কৰিছোঁ। সো ভিডিওটো চাই কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে তে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।